গণ সংক্রমণৰ দিশে অসম কোভিড 19ৰ ভয়াবহতাক লৈ কিমান সজাগ মহানগৰবাসী কিমান সচেতন মহানগৰৰ একাংশ আৰক্ষী সারিমেত কামৰূপ জিলা উপায়ুক্ত বিশ্বজিৎ পেগুৰ সংবাদমেল সংবাদমেলত উপায়ুক্তগৰাকীৰ স্পষ্ট মন্তব্য দেওবাৰে বন্ধ থাকিব সকলো দোকান পোহাৰ বহিব নোৱাৰিব শাক পাচলি বা দৈনিক সাপ্তাহিক বজাৰ দেওবাৰে সানডে উইল বি ক্লোজ অল শপস অল এষ্টাব্লিছমেণ্ট উইল ৰিমেইন ক্লোজ মই এটা কথা জনাব বিচাৰিছোঁ যে হাট বজাৰ উইকলি মাৰ্কেট শ্বেল ৰিমেইন ক্লোজ থ্ৰু আউট দ্য ষ্টেট গতিকে আমাৰ কামৰূপ মেট্ৰ'টো সেইখিনি বন্ধ থাকিব যিকোনো হাট বজাৰ ডেইলি মাৰ্কেট হওক বা আপোনাৰ উইকলি মাৰ্কেট হওক বাই উইকলি মাৰ্কেট হওক সেইখিনি সকলো বন্ধ থাকিব কিন্তু কথামতে কাম হোৱা নাই আৰু এয়া দেওবাৰৰ দৃশ্য মহানগৰীৰ মহানগৰীৰ বিভিন্ন প্ৰান্তত পুৱাৰে পৰা বহিল বজাৰ ভিৰ হ'ল সাধাৰণ গ্ৰাহকৰ যি সময়ত কোভিড 19ে সমগ্ৰ বিশ্বত ত্ৰাসৰ সৃষ্টি কৰিছে সেই সময়তে একাংশ মহানগৰৰ ব্যৱসায়ী তথা গ্ৰাহকৰ কৰ্মকাণ্ডই চকু কপালত তুলিছে সাধাৰণ জনসাধাৰণৰ একাংশ ব্যৱসায়ীৰ বুঢ়া আঙুলি প্ৰকাশনক সামাজিক দূৰত্বটো দূৰৰে কথা মাস্কো পৰিধান নকৰে একাংশই গুৰুত্ব নিদিয়ে প্ৰশাসনৰ নিৰ্দেশনাকো আনফালে একাংশ মহানগৰৰ আৰক্ষী বিষয়াৰ মন্তব্য সোধক এওঁলোক বোলে জ্ঞাতয়ে নহয় জিলা উপায়ুক্তৰ নিৰ্দেশ সন্দৰ্ভত দেওবাৰ দিন যে বজাৰ বন্ধ আছে আমাৰটোতো একো হেৰি অহা নাই যিহেতু বিশ্বজিৎ পেগু ডাঙৰীয়া আমাক যে কৈছিলে যে এনেধৰণে বজাৰ কৰা বা তেনেকুৱা ধৰণৰ আমি গম পোৱা নাই তেনেকুৱা আমি গম পোৱা নাই তেনেকুৱা এয়াই গুৱাহাটী মহানগৰীৰ আজিৰ দিনটোৰ বাস্তৱ ছবি যি সময়ত অসমত কৰোণা ভাইৰাছ প্ৰতিৰোধ কৰিবলৈ চৰকাৰ প্ৰশাসনে দিন ৰাতি একাকাৰ কৰিছে সেই সময়ত মহানগৰৰ একাংশ ব্যৱসায়ী তথা সাধাৰণ জনতাৰ কৰ্মকাণ্ডই এক ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি কৰাৰ যে ইংগিত বহন কৰিছে সেয়া কিন্তু নিশ্চিত ভিডিঅ' জাৰ্নেলিষ্ট দীপজ্যোতি কাকতিৰ সহযোগত তীৰ্থ বৰাৰ ৰিপৰ্ট আছাম টকছ গুৱাহাটী।